Hey dosto, welcome back to my second channel Dimpus Vlog. Dubai pora ta ire ku yesu silsor. Aru ibar Crocs no hoidok jota bin dilu isu zo abar Crocs so thakal lagi silmane go yesu Prague. Prague sine or silsor thabo ta ke go yesu jota bin di. Aru aya mol logot jabo sumon bhai. Aru zo abar dore ei bar o Prague sine or host kori moi. Mane ei bar bole stezot. Zo abar to hiora sulu na ei par stezot ki ba ss vlog. Kintu khuara got. Kuna zuara got. Mosola dosa khailo. Aro airport dekhilu hu gamusa binda manu bilak hu bilak te te lok ahomia no hoy ahomot aise kiba eta bidda bhal lage ene kake bahiror manu ahomot ahile akha koru aru ahok aru ene kake gamusa dise airport te ejon manu ei dekhebe to ekhe dokol korpor aise sajinda yohot sob maharashtra nasikor pa aise pune pra aise ahom phuribo aise ahom phuribo aise ahomor pra yote bibhinno jagat jabo mohelai jabo arunachal jabo kajironga phuribo apuni gamusa dise airport ami am gamusa di ador isu because amar gamusa di ador amar তো ফাস্ট বলে যাব এখেতকল তেজপুর আর আমি যাও শিলচর আর আমার লগত অসমে ফিল্ম ইন্ডাস্ট্রি আদা মানু যাব এই জুবিনদা জতিনদা রবিদা নিবন গছে সব আর ই ফাস্ট উঠিব বলে ইয়ার প্লেনত মানে সুমন সুমন কেনে ভাই কেনে ভাই ও ভাই কিবা ফিল লাগিছে ভাই প্রথম টিভি প্রথম ভাই মানে ওপে কিন্তু ও ভাই ড্রাইভার তো কত থাকে নু কবাত রুমত থাকে ভাই বগা ড্রেস পিন্ধা মানু এটা কি দাইব এই এনে কোয়ে কিন্তু ই আকাশী কালার পিন্ধি আছে ড্রাইভার তো বগা পিন্ধে আৰু এয়াৰপোৰ্টত এয়া চাওক কিংকিনি ডক্টৰ বেজপুৰা টুৰ গীতখিনি শুনিবলৈ পাব আমি পাৰফৰ্ম কৰিম আৰু লগতে ডক্টৰ বেজপুৰা টুৰ টাইটেল ট্ৰেকত পাৰফৰ্ম কৰিব জুবিন গাৰ্গে ৱাও দেখা আৰু ইয়া নিপণ্ডাও আছে তো দাদা আপুনি কি কৰিব এবাৰ কিবা নাচিম নাচিব ডক্টৰ বেজপুৰা আৰু পুৰণা যিখিনি গান আছে দুটা হয় হয় অলপ ডান্স চিকুৱেঞ্চ এটা কৰিম পাৰফৰ্ম কৰিম তো এইবাৰ চাই থাকক প্ৰাকচিনে এৱাৰ নিপণ্ডাইও ডেন্স কৰিব কিন্তু প্ৰথম বেজবুৰুৱাখনত আৰু ছেকেণ্ড বেজ বৰুৱাত কিংকিনি পাই পৰিব তাৰমানে বেলেগ টাইপৰ হ'ব এইটো অলপমান প্ৰথমখনত নিপন দাই তো গোটে ফ্লাইটখনততো পুৰা চেলিব্ৰিটি চেলিব্ৰিটি আজি আৰু কোনখন এয়া আছে অকে কে মন আৰু এয়া কে কে দাও যাব আমাৰ লগত একদম কিবা পাৰফৰ্ম কৰিব নে তাকে অলপ থাকিব পাৰফৰ্মেন্স তা আশা কৰো ৰাইজে চাই ভাল পাব আমাক আশীৰ্বাদ কৰিব কিবা কৰিব নে অকমান উঠিব লাগিব নিয়মটো কৰিব লাগিব পাৰফৰ্মেন্স আছে নাচিম ভাই সব চেলিব্ৰিটি চেলিব্ৰিটি কি কবি ভাই মই পাগল হৈ গৈছো ইও সেলিব্রিটির মাঝতে আর এই আগত আছে রবি শর্মা যতীন বরা আর ইমান বড় সেলিব্রিটির মাজত মই এজন ইউটিউবার মাত্র তো ভাল লাগিছে ইমান চান্স দিছে মোক প্রথম জার্নি তুই কেনে কেনে এখন প্লেনত লৈ আইছো সেলিব্রিটির মাজত পাগল হৈছো এরি মোক কিবা আর এইখন মোরও প্রথম ফ্লাইট মানে অসমৰ ভিতৰতে বাকি যত যাও তো ভারতৰ বিভিন্ন ঠাইতে যাও বা দুবাই সুবাই যাও কিন্তু অসমৰ ভিতৰতে এইখন প্রথম ফ্লাইট মোর মোর আর তো প্রথমই আমাৰ কাষত বা কোনে আহিব এই যতীন বৰা বা ৰবি শৰ্মা এই বহিলে ভাল আছিল তাকেতো ভিডিঅ'টো ভাল লাগিল তাকেতো চাওঁ মানুহ তো হোৱা হৈছে যতীন দা আৰু পিছফালে ৰঙা চলাত সেয়া ৰবি দা তো 45 মিনিটমান সময় লাগিব গুৱাহাটীৰ পৰা শিলচৰলৈকে এনে 400 কিলোমিটাৰমান হয় নেকি অঁ 400 মান হয় বাইকত গেলে আজ 9টামান বজাত বাইকত আৰম্ভ কৰিলে আবেলি 6টামানত পাই যায় ও সুমন তুই বর্তমান পৃথিবীত নাইয়ে যদি কিবা কাৰণত পৃথিবীত ভূমিকম্প আহে আমি একো গম নাপাওঁ আমি একো অপ্ৰত ভাই বাও অসমৰ ভিতৰতে উৰি আছো এই বিশ্বাস কৰা নাই আৰু এই শ্বিলঙৰ ওপৰেৰে এনেকৈ আহি পাই গ'লো শিলচৰ হেয়া তলত শিলচৰ চাওক আৰু এইবাৰ প্ৰাক চিনে অৰ শিলচৰত বৰাক ফেলিত মানে ব্ৰহ্মপুত্ৰ আৰু বৰাকৰ মিলন ঘটাব চেষ্টা কৰিছে কিবা আৰু ক'ত চাহ বাগানত নামো এই ফ্লাইটখনে না কি এয়াৰপোৰ্টৰে নমালে দিয়ক পুৰা চাহ বাগানৰ মাজত এয়াৰপোৰ্টটো হৈ আছে শিলচৰ বিমানবন্দৰ ৱেলকাম টু শিলচৰ আৰু শিলচৰত বোম বৰষুণ পুৰা তিতি আছে পাকা পাকা ময়ো প্ৰথমবাৰৰ কাৰণে শিলচৰত ঘূৰি দিলোঁ এতিয়া শিলচৰ এয়াৰপোৰ্টটো শিলচৰ টাউনৰ পৰা বহুত মানে এইফালে আৰু বাহিৰত বাহিৰত এয়াৰপোৰ্টৰ বাহিৰত এনেকুৱা আৰু ইয়াৰ দাদাক লগ পালোঁ ইয়াতে ঘৰ হ্যাঁ ইয়াতে ঘৰ আৰু এয়াৰপোৰ্টত ফুল চুল লৈ তামাম মানুহ ৰখি আছে মই বোলো আমাৰ কাৰণে নাকি কিন্তু নহয় কোনোবা পলিটিকেল লিডাৰ আহিছে ইয়াত তাকেতো আমাৰ লগতে আহিছে ভাই অঁ কোনোবা পলিটিকেল লিডাৰো আহিছে অনলি সেই নহয় আপুনি আচৰিত কাৰবাৰ দেখি আছো ইয়াতে জিন্দাবাদ জিন্দাবাদ
আর লাহে লাহে অলাল দক নিপনদা জতিনদা হাত সব পুরা নিউজ চ্যানেল টিউজ চ্যানেল আগড়ি ধরিলে চাও তুমি আর আগর সিজন বইছ আর মই পিছর সিজন বইছ মানে প্রাগ সিনেমার টেক্সাটো কেনে আছিল বা কেনে মানে মই জেরিফা কেনে কে ধরিছ পয়েন্ট আতে ডেঞ্জারাস টেক্সা আছিল মানে ভাল লাগিছে মই প্রথমবার শিলচরলে আহিছো আর মই বিরাট ভাল লাগিছে আজি আর আমি এটা একলেগে প্রাগ সিনেমার্স কবলে গৈ আছো সো হি অ্যাঙ্করিং কৰিব মই পারফর্ম করিম ওয়াও এফালে রবি দেও আহিলে কেনে আপনি পারফর্ম করিব নে মই পারফর্ম নকৰো মই অ্যাঙ্করিং করিম অ্যাঙ্করিং ও ভাল কৰি বাকি জায়গা পারফর্ম করিব না আপনি ইহার মতলে মই মাতি আনি ওয়াও ওয়াও আর আপনি ইমান বেগত কি লৈছো এটা মূল এটা মিডলা বাইদর আর এটা বিদ্যান্তি বা মই লৈছো তে বলক কম আসল মানল নহব না মানৰ কামত আহিব লৈছো আৰু এইবাৰ মই ফুৰা হিচাপে অহা নাই শিলচৰত প্ৰাক চিনেৰ কাৰণে আহিছোঁ গম পাইছে একবাৰ ফুৰা হিচাপে আহিম ৰ'ব আৰু ইয়াত কি কি চাব লগা আছে শিলচৰৰ আশে পাশে হাইলাকান্দি হৈ গ'ল এনেকুৱা এনেকুৱা ফুৰিম কিন্তু এইবাৰ গম পাইছে এইটো ৰাস্তাটো বহুতেই ভাল শিলচৰৰ প্ৰায় ৰাস্তা এনেকুৱাই নাকি মানে বেয়া ৰাস্তা নাই দেখালে দেখোন চাহ বাগানৰ মাজে মাজে কেতিয়াও আহি নোপোৱা ঠাইত শিলচৰ মানে চাওক আপোনালোকে দিল্লী মুম্বাই কলকাতা গ'লে এটা বেলেগ ফিলিংছ হ'ব কিন্তু এনেকুৱা ঠাই গ'লে অসমৰ ভিতৰতে ডিমা আছাও যাওক শিলচৰ যাওক এটা বেলেগ ফিলিংছ এই ফিলিংছটো মানে ভাষাৰে বুজাব নোৱাৰি মজা লাগে চাহ বাগানৰ মাজে মাজে কি ধুনীয়া ঠাই আহক এক্সপ্ল'ৰ কৰিব আপোনালোকে এইবিলাক ঠাইও আৰু এটা বস্তু দেখিলোঁ ইয়াত এম্বেচাডৰ বহুত আছে এইখন এখন এই আগত সেইখন এখন সেইখন এখন যেনেকৈ শ্বিলঙত এই ডেণ্ডে তামাম আছে ইয়াত এম্বেচাডৰ বেছিকৈ আছে নেকি এয়াৰপৰ্টৰ এম্বেচাডৰ চলে থাকে কিহৰ কাৰণে মনোজ দায় কলে আৰু শিলচৰ টাউন ইয়াৰ পৰা আৰম্ভ হৈ গ'ল এই যে দলংখন আছে অভাৰব্ৰিজ ইয়াৰ পৰা এনেকুৱা এনেকুৱাকে যি কোৱা হয় অসমখনত বৰাক ভেলী আছে আৰু ব্ৰহ্মপুত্ৰ ভেলী নলবাৰী হওক গুৱাহাটী হওক ব্ৰহ্মপুত্ৰ ভেলী আৰু এইখন হৈছে বৰাক ভেলী আৰু সেই বৰাক ভেলীৰ বৰাক নদী হৈছে এইটো বৰাক নদী মাজমজেদি গৈছে ন শিলচৰত আৰু শিলচৰ চহৰখন বিদ্যা বহুতে ডাঙৰ এতিয়া ফাৰ্ষ্ট আমি হোটেলত যাওঁ তাৰপিছত ক'ত চৌটো হ'ব একবাৰ চাব লৈ যাম আপোনালোকৰ এটা এপিছড যেতিয়া আহে টিভিত সেইটো কিমান আগতে ৰেকৰ্ড কৰা এনেকুৱাকে বেহৰবাৰী আউটপোষ্টৰ কিছু কথা জানি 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 হোটেল পাই গ'লো দক এইখন সুদক্ষিণা হোটেল শিলচৰৰ একদম টাউনৰ মাজতে আৰু এতিয়া ৰুমৰ পৰা অলপ ওলাই আহিছোঁ চাই যাবলৈ কি কৰিছে প্ৰাগ নিউজে এইখনেই শিলচৰ টাউন এতিয়া অলপমান আগত এখন ডাঙৰ ফিল্ড আছে সেই টাউনখন কিন্তু মস্ত ডাঙৰ আছে খুব ভাল লাগিছে মোৰ ভিডিঅ' চোৱাবিলাক ইয়াত লগ পাই আছো মানুহবিলাক মানে আৰু আহিছো নাই হেল্ল' অঁ হাই ইয়াত কেনেকৈ অহাকালি
Kau apa? Eh, itu ground lagi tap. তোমার ইয়াতে অডিয়েন্সৰ মাজত থাকিব নেক্সট অডিয়েন্সৰ মাজত কি থাকিব অডিয়েন্সৰ মাজত তো খালি তুমি থাকিবা তাৰ পিছত আৰু ইয়া দেন ষ্টেজৰ ওপৰত তোমাৰ এংকৰিং থাকিব কে কে মোহন লবিদা আছে স্তুতি আছে সবৰ লগত তোমাৰ থাকিব বাকি এটা তুমিহে জানা তুমি কেনেকৈ ফালা গালি হিলে দিব লাগিব খালি কিমান টাইম বজালৈকে চলিব এইটো ৰাতি খালি আমাৰ ৰাতি 11 বজালৈকে চলিব জুবিনদাৰ প্ৰগ্ৰাম আছে সাউক কিমান এবাৰ তামনে অলপ বেলেক ষ্টাইল অলপ ইন্টারন্যাশনাল ষ্টাইলত পতা হৈছে এবাৰ ইন্টারন্যাশনাল এবাৰ নিস্তা ষ্টেজ হয় না ইমান ডাঙৰ ষ্টেজ বনাইছে এতিয়া আমাৰ আখা এটাই বৰখন দিব না লাগে এইটো কথা আৰু বৰখন দিলেও আমি অনুষ্ঠান কৰিম দেখো 20 ফুট ষ্টেজ বনোৱা মানুহ জানে ষ্টেজ বনাইছে 120 মানে অসমত বনাই পাইছিল নে ষ্টেজ আগতে না ইমান ডাঙৰ ষ্টেজ হোৱা নাই লাইট চেক ন্যাশনাল গেমৰ পৰা ডাঙৰ ষ্টেজ এটো ন্যাশনাল গেমত কিয় ডাঙৰ ষ্টেজ হৈছে এইবিলাক সব লাইট জ্বলি যাব সব কেনেকুৱা এটা পৰিবেশৰ সৃষ্টি হ'ব আৰু ৰাখি সাহন আহিব কালি তোতে তাইও কমেডি কৰিব বহুত ডাঙৰ ডাঙৰ কমেডি দেখাব তাই কমেডি কৰিবলৈ ঠিক আছে নাচিবটো নাচিবই তো হে আছিল চিকুডা প্ৰাগ নিউজৰ মালিক এইবাৰ কলে কি হ'ল কাৰণে মানে ইয়াত পাতিলে আৰু এইখিনিতে সুমন বেৰ এটা চেনেল আছে কি আছিলে সুমন বিদুৰ ভাই সাবস্ক্রাইব কৰি দিব ডেসক্রিপশনত লিংকটো আছে আৰু দুখৰ খবৰ ইয়াত তামোল নাপায় সুপাৰিহে পায় মানে পান পায় তামোলটো বুলি ইয়াত নহয় কটোৱে বুলি নাপায় আৰু এটা ৰাতি আমি শিলচৰ ঘূৰি আছো জায়গাখনে ৰণক আছে ৰণক বুলি তাক কোৱা হয় মানে মানে এটা বেলেগ ফিল কিন্তু বেলেগ আছে অলপমান কলকাতা কলকাতা লাগিছে পুৰা লাইট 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 জুৱেলাৰী জুৱেলাৰী কিন্তু আছে আৰু বহুত বেছি জুৱেলাৰী দোকান চব পিনে জুৱেলাৰী জুৱেলাৰী এইসব জুৱেলাৰী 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 মানে গোটেই জুৱেলাৰী প্ৰায় 1000 মান জুৱেলাৰী দোকানে আছে বহুত আছে ভাই বহুত আছে এনেকুৱা নহয় মাত্ৰ এইটো গলিত আছে সব গলিতে চাওক এইটো সব জুৱেলাৰীৰে গোটেই জুৱেলাৰীৰে দিয়া এইটো ভাই দে তে অহাকালি যদি ভিডিঅ' বনাব পাৰোঁ বনাম চাব প্ৰাক্সিনে